Hello, বন্ধু সকল কি খবৰ সকলোৰে ওয়েলকাম অৰ ওয়েলকাম বেক টু মাই চ্যানেল আপোনালোক সকলোকে মই মোৰ ইউটিউব চ্যানেললৈ স্বাগতম জনাইছো সো ফ্ৰেণ্ডছ জেনেকে মই আগত এটা এডিআৰইৰ ওপৰত এটা ভিডিও বনাইছো ঠিক তেনেকে আজি মই অকল এটা পাৰ্টিকুলাৰ সাবজেক্টৰ ওপৰত কথা পাতিম বা মই কেনেকে প্ৰিপৰেশ্যন লৈ আছো সো হেই সাবজেক্টটো হ'ল আমি সকলোৱে টান পোৱা মেথছ গতিকে গাইছ মেথছৰ কথা ক'বলৈ হ'লে মই বহুত মেথছত ইমান এটা ভাল নহয় আৰ্টছৰ ষ্টুডেণ্ট হয় মই সো মেথছটো ইমান ভালকৈ নোৱাৰোঁ গতিকে এপ্লাইটো ষ্টাৰ্ট হৈছে আৰু এপ্লাই এতিয়া চাগে শেষ হ'বই আৰু ডিচেম্বৰ লাষ্টত গতিকে আপোনালোকে আগৰ ভিডিঅ'টো যোনে যোনে চাইছে গম পাইছে যে মই কেনেকৈ প্ৰতিটো ছাবজেক্ট প্ৰিপেৰেশ্যন কৰি আছোঁ আৰু এইকেইদিন গাইছ মই ইমান এটা ভালকৈ কৰিব পৰা নাই বিকজ ঠাণ্ডা বতৰ একদম জ্বৰ চৰ্দি কাহ এইবোৰ হৈ আছে আগৰ ভিডিঅ'টোত মই কৈছোঁ আপোনালোকক যে মই মেথছটো কেতিয়া চাওঁ কেতিয়া মানে কেইটা বজাৰ পৰা ষ্টাৰ্ট কৰোঁ বা কেনেকৈ প্ৰিপেৰেশ্যন লৈ আছোঁ গতিকে আৰু এবাৰ মই কৈ দিছোঁ যে মই একদম ক্লাছ ছিক্সৰ পৰা আপ টু ক্লাছ টেন লেভেললৈকে যিমানখিনি মেথছ ছাবজেক্ট আছে ইজ এণ্ড এভৰি চেপ্টাৰ্ছ মই চাইছোঁ আৰু এবাৰ নহয় দুবাৰ নহয় বহুতবাৰ সেই চেপ্টাৰ্ছবোৰ আগতে চাইছোঁ অলৰেডি ছিক্স মান্থ আগৰ পৰাই মোৰ সেইবিলাক চেপ্টাৰ মানে চোৱা হৈছে আৰু ছিক্সৰ পৰা ক্লাছ টেনলৈকে আৰু এতিয়া মই আপোনাক কৈছোঁ আপোনালোকক যে মই ডক্টৰ আৰ এছ আগৰৱালৰ কিতাপখন ফ'ল' কৰোঁ আৰু এই কিতাপখনত যিবোৰ বস্তু বুজি নাপাওঁ সেইবোৰ মই এইখন কিতাপ আৰু এই কিতাপখনত যিখিনি বস্তু মই ছাপ'জ বুজি নাপাওঁ কিছুমান কুৱেশ্যন তেতিয়া মই ইউটিউবত চাওঁ আৰু ইউটিউবৰ মই এটা বা দুটা চেনেলে ফ'ল' কৰোঁ এটাটো হ'ল এছ এছ চি আড্ডা 247 আই থিংক সকলোৱে চাই চেনেলটো আৰু বহুত বেছি টিচাৰ্ছবোৰ ভাল একদম বেছিকৰ পৰা হাৰ্ড মডাৰেট টু হাৰ্ড লেভেললৈকে কুৱেশ্যনবোৰ শিকায় গাইজ এনেকুৱা হয় মানে মেথছবোৰ যেতিয়া আমি সৰুতে ভালকৈ নিশিকোঁ তেতিয়া ডাঙৰ হৈ কিনি বহুত প্ৰব্লেম হয় মানে বস্তুবোৰ বুজাত চ' সেইবাবে আকৌ ছিক্সৰ পৰা ষ্টাৰ্ট কৰিবলগীয়া হৈছিলে বস্তুবিলাক অকণমান বেছিক বস্তুখিনি বুজি পাইছোঁ আৰু বুজাৰ পিছতহে মই আৰ এছ আগৰৱালৰ এইখন কিতাপখন ষ্টাৰ্ট কৰিছোঁ পঢ়া চ' এতিয়ালৈকে মই আজি ষ্টাৰ্ট কৰিছোঁ পাৰ্টনাৰশ্বিপৰ মেথছটো যিটো এক্সামত আহেই গাইজ আছাম পুলিচ হওক বা আছাম গভৰ্ণমেণ্টৰ যিমানবোৰ এক্সাম আছে তাতে পাৰ্টনাৰশ্বিপ প্ৰফিট লছ এইবোৰ মেথছটো কমন আহেই চ' এতিয়া মই পঢ়ি আছোঁ পাৰ্টনাৰশ্বিপটো গতিকে পাৰ্টনাৰশ্বিপ মই চাই আছোঁ আদিত্য পাটিল মেথছ এটা ছাৰ আছে এজন ছাৰ আছে তেখেতৰ চেনেলটোত ইমান ধুনীয়াকৈ বুজাই দিছে গাইজ একদম বেছিকৰ পৰা আপোনালোকেও চাব পাৰিব আদিত্য পেটেল মেথছ বুলি বহুত ভাল হয় চেনেলটো মানে মেথছ চ' এতিয়া মেথছৰ প্ৰিপেৰেশ্যন বুলি ক'লে এইখিনিয়ে হয় আৰু যেতিয়া এটা ছাবজেক্ট মানে পৰা হয় বা অকণমান বুজি পাওঁ তেতিয়া মই অকণমান মেথছটো নিজে কৰিবলৈ ট্ৰাই কৰোঁ আৰু এইখন কিতাপত এইবাবে ভাল হয় বিকজ প্ৰিভিয়াছ ইয়াৰৰ যিমানবিলাক এক্সামবিলাকৰ কুৱেশ্যনছবোৰ ধুনীয়াকৈ দিয়া থাকে আৰু তাৰ লগতে ইউটিউবতো আছাম গভৰ্ণমেণ্টৰ যিমানবিলাক প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যনছবোৰ আছে আজিকালি বহুতেই কৰাই আছে যে মেথছবোৰ কেনেকুৱা আছিলে জি কেবোৰ কেনেকুৱা আছিলে তো সেই হিচাপত প্ৰিভিয়াছ ইয়াৰৰ কুৱেশ্যনবোৰো ফ'ল' কৰাটো ভাল হয় আৰু ইয়াৰ লগতে গাইজ মই এটা ইম্পৰ্টেণ্ট কথা ক'বলৈ বিচাৰোঁ যে মেথছটো সকলোৱে টান পায় বা সকলোৱে ভাবি আছে মেথছ নোৱাৰিলে আমি পাছ নকৰিম বুলি কিন্তু মেথছত মিনিমাম এটা 20 মাৰ্কছ আহিব আৰু গোটেই যিমানখিনি 50 বা 60 মাৰ্কছ সেইখিনি জি কেৰ পৰাই আহিব গতিকে মই ভাবোঁ যে মেথছত এটা মিনিমাম মাৰ্কছ 12 বা 13 20ৰ ভিতৰত মানে 20ৰ ভিতৰত 12 বা 13 পালে মই ভাবোঁ যে ছাফিচিয়েণ্ট আৰু আমাৰ বাবে আমাৰ দৰে এস্পাইৰেণ্টৰ বাবে আৰু বাকী মই ভাবোঁ যে জি কেত বহুত বেছি ইম্পৰ্টেণ্ট দিয়াটো দৰকাৰ জি কেটোও একদম 100% কমনটো পেলাব আমি নোৱাৰোঁ বা যিখিনি ষ্টেটিক জি কে সেইখিনিৰ উপৰিও যিবিলাক কাৰেণ্ট এফেয়াৰ্ছৰ ওপৰত কুৱেশ্যনছ আহিব তৰ্টৰ পৰা কিছুমান কুৱেশ্যন দিও জি কেৰ চ' সেইবোৰ আমি এনেও কৰিব নোৱাৰোঁ গতিকে মই ভাবোঁ যে মিনিমাম যদি আমি জি কেটো 40 মান মাৰ্ক উঠাব পাৰোঁ তেতিয়াহ'লে বহুত ভাল হ'ব গাইজ চ' আপোনালোকে যদি ভাবিছে যে মানে মেথছটো নোৱাৰিলে আমি ফেইল কৰিম বুলি বাকী তেনেকুৱা নহয় চ' এনেকৈ নাভাবিব যে মেথছটো মানে নোৱাৰিলে মানে আমি একদম উইক মেথছত নোৱাৰোঁ চ' আমি ক্লিয়াৰ কৰিব নোৱাৰিম বা ক্ৰেক কৰিব নোৱাৰিম এনেকুৱা নহয় বাট মেথছবোৰো চাব লাগিব আৰু যিবোৰ মোৰ দৰে উইক এস্পাইৰেণ্ট আছে তেওঁলোককো মই কওঁ যে আপোনালোকে ক্লাছ ছিক্সৰ পৰা টেনলৈকে মেথছখিনি অকণমান চাব আৰু এতিয়া যিহেতু আই থিংক ইমান এটা টাইম নাই যিহেতু এপ্লাই শেষ হ'বই আৰু এক্সাম মেবি
জানুয়ারি লাস্ট বা ফেব্রুয়ারি টু হবই সো বেস্ট অফ লাক সকলকে আর আপনাদেরকেও কেন প্রিপারেশন করে আছে গাইজ মোক জানাব কি কি কিতাব ফলো করে মইতো বেশি কিতাব ফলো নকরো এন্ড আপনাদেরকেও মই সাজেস্ট করো যে বেশি কিতাব যাতে না চায় বা বেশি ইউটিউব চ্যানেল যাতে ফলো নকরে আর অকল এটাই পার্টিকুলার চ্যানেল আপনাদেরকে বাছি লব যারপর আপনাদেরকে বহুত বস্তুবোর ইজিলি বুঝি পায় সো তেনেকুয়া কথা আর গতি আজি এই ভিডিওটো ইমান ডাঙৰ নহয় অকল জাস্ট মেথছৰ ওপৰত মই কথাটো ক'লোঁ আৰু সো যদি ভাল লাগিছে ভিডিওটো তেতিয়াহ'লে লাইক শ্বেয়াৰ কৰি দিব আৰু ভাল লাগিলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব সো গাইজ ৱেলকাম বেক উইথ এনাডাৰ ভিডিঅ' ৰিলেটেড টু এডিআৰই সো চি ইউ চুন এণ্ড বাই টেক কেয়াৰ